বছকি ৰদু দিছে বৰষুণে দিছে, ৰদু দিছে বৰষুণে দিছে, খৰাহিয়া লৰ বিয়া, ঘনচিৰিকাই তামোল কাটিছে মোকো এখন দিয়া, অকণমান কমিছে বাৰু বৰষুণটো, সেৱা চাতিহে মাৰি আছে এতিয়া, অঁ মোৰ টেপটো বেয়া হৈ যাব আকৌ পাই, বৰষুণ যাক এৰিলে বাৰু পটককে দুটুপাল মানুহে পেলাইছিলে, মোৰ ডেইলি ৰুটিনৰ ডেন্স প্ৰেক্টিছটো কৰি লওঁ পাই, নহ'লে মোৰ পাহৰি থাকোঁ মানে বহুত। সেইজনী তোতকে ডাঙৰ হবই, আমাৰজনী লগৰ পঢ়াহে হবলা, সেইজনী বুঢ়ী বুঢ়ী লাগেচোন, ছোৱালী নাপালি আৰু, কি দেখি পচন্দ কৰিলি হয়নে, বুঢ়ী মোৱাজনী তোতকে ডাঙৰ হব হেও। ছোৱালীয়ে মোক পচন্দই নকৰে বোলে, হেৰি সদায় ছোৱালী চাবলৈ যাওঁ, খবৰ পঠিয়াম পঠিয়াম কৰে, পঠিয়াই দিয়ে, কোনো খবৰ নপঠিয়াই হ'ল, মই এনেকৈ আছে চাম তই এজনীক বিয়া পাতিবলৈ হ'লে আছে, এজনীয়ে টেপটো লৈ লৈ সেই নাচি বাগি ফুৰাই ৰিলছ নে ফিল্ছ বনাই ফুৰাই, এবাৰ আমাৰ বৰঘৰটো সেই ওপৰত জখলা দি উঠি সেই নেটৱৰ্ক বিচাৰি ফুৰিছিলে, সেইজনীক নি একো লাভ নাই, ঘৰ ধৰিব নোৱাৰিব, ঘৰৰ কাম চাম একো নকৰিব, তো সেই খাওঁ কাম বন কৰি দিম নহয় মই, সেইবোৰ কেলৈ টেনশ্যন লৈছ, খালি ঘৰত বোৱাৰী এজনী লাগে বোলে মায়ে কৈছে, পচন্দ কৰিছ যদি সুধি চা, গাদুমাৰ লগত পাত মৰা হ'লে ক'ব নোৱাৰো দেই, এক পইচা পচন্দ নাই মোৰ পাতলি বোলা জনী, দেখিয়ে পচন্দ কৰিলে নহয় কি হব, তুমি কথাটো পাতি দিবা হয়নে, ধেত পাতলি নেযায় টাউনৰ ল'ৰাহে বিয়া হব বোলে, গাঁৱৰ লালে বিয়া নহয় হেনো, নকবা নকবা এইবোৰ কথা নকবা, চেণ্ডেল খুলি মাৰিবলৈ আহিব, তেনেকে নকব কাদুম নব, দিল মিলি যাব পাৰে নহয়, কথাষাৰ মই সুধি চাম নিবা, সুধিবি সুধিবি তয়ে সুধিবি, পিছত চেণ্ডেলৰ চখালে আমাৰ গাত দুখ নিদিবি আকৌ দেই, আমি ৰিক্স নলওঁ, অঁ আমি ৰিক্স নলওঁ আকৌ, সেই পাতলি বৰ খং নহয় জানো আৰু, তাই মানে সেই যোনে তোনে তেনেকে হেৰি কৰিলে বেয়াই পায়, বা সেই বেট ডাল লৈ পেলাই খুব খেলিলে ল'ৰা তাক, এই সুধিছিলে তাইক, সেইকাৰণে আমি ৰিক্স নলওঁ, মই ৰিক্সটো লৈ পেলাই সুধি চাম আৰু কি কয় কি নকয়, পিছত কথা পিছত আৰু, ঘৰখন সংসাৰখন হ'লে ভাল হ'ব, মোৰ এনেকে সেই বয়স বাঢ়ি বাঢ়ি গৈ আছে নহয় মোৰো, সুধিবি সুধিবি নিজে সুধি ল'বি পাই, কোনো নিগনা নে ফিগনা সেইটো আহিলে, প্ৰেকটিছটো কৰি থাকোঁতে বেলেগ অশান্তি পাওঁ মই, মোক দেখি একদম ৰাব্বানী তোৰ জোকৰ বানানী মেক আছে কুকুৰে, কি বুলি ভাবে নিজকে, তাৰ নিচিনাটো একে চৰে গাল ভাঙি দিম মই, ক'ৰ পৰা নোৱাৰে ননচেন্সবোৰ দেখিও পৰা নাযায়, গ্ৰীণ টি কণকে খাই লওঁ, হাও মাৰি আছে পটককে ঠাণ্ডা হৈ যায় পাই, পিছবেলা তেতিয়াও ভাত এসাঁজ খোৱাকে মাতিছিলে বোলে, যাব ভাত এসাঁজ খোৱা, মই বোলো নাই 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 মই ভাত নাখাওঁ দেই বোলো, ৰুটিকে বনাবা বোলো পাৰিলে, বাটাৰ অকণ দি দি সেইটোকে খাওঁ আৰু বোলো, কমকৈ দিবা খালি বাটাৰটো, অঁ বোলে ৰুটিকে বনাম আহিব, খাবলৈ যাবলৈহে সময় হোৱা নাই, এতিয়া যাব লাগিব পিছে, বন্ধুবোৰ লিখিছে নে দেখিছে, এই নীৰেণৰ লগৰ কোনো নিগনা নেকি, আগতে শুনি আছিলোঁ নামটো বাৰু, আজি আহিছে, আহি পেলাইনি একদম মোৰ লগত একদম লাইন দিবলৈ চেষ্টা কৰিছে নহয়, আচলতে এনেকৈ জোকাই লৈছে আকৌ দেই, তাৰ নিচিনা বহুত দেখিছোঁ, আমি কি পাতলিয়ে চাৰিটা পাঁচটা মানক চাই ইয়াত দেখিবলৈ
বিচাৰে তেতিয়া চেনেলটো এতিয়াই সাবস্ক্রাইব কৰি ঘণ্টা বটনটো দবাই লব। আৰু আজি খনাটো যদি হাসা কৰি ভাল লাগিছে লাইক এটা কৰি কমেন্ট কৰিবলৈ নাপাহৰিব দেই। পঞ্চি বনু ও টিপিৰো মস্ত গগন মে আজ মে আজাদ হু দুনিয়া কে সম্মান সে।